Hello everyone and welcome back to Mathboltmaster. আৰম্ভ কৰো আমাৰ আজিৰ সেশনটো তো আজিৰ সেশনটোত আমি কথা পাতিম এডিশন অফ ফ্ৰেকশন উইথ আনলাইক ডিনমিনেটৰ্স তো আমি লাষ্টৰ সেশনত কথা পাতিছিলো যেতিয়া ডিনমিনেটৰ সেম থাকে তেনেহলে দুটা ফ্ৰেকশনক আমি কেনেকৈ এড কৰো এটো খুবই সিম্পল হয় সিম্পলি নিউমাৰেটৰ দুটাক এড কৰি দিলে হৈ গল তো আজিৰ সেশনটোত আমি এটো কথা পাতিম যে যদি ডিনমিনেটৰ ডিফাৰেন্ট হয় তেনেহলে আমি দুটা ফ্ৰেকশনকনো কেনেকৈ এড কৰিম তো যেহেতু ভিডিও সেশন হয় ভিডিওটো চাম আৰু স্টেপ বাই স্টেপ আমি শিকিবলৈ চেষ্টা কৰিম সো let us begin. Let's say that we have the fraction 9/10, and I want to add to that the fraction 1/6. So, আমাক দুটা fraction দিছে. তো first fraction to হৈছে 9/10 বা 9/10 আৰু এটোক এড কৰিব লাগিব আৰু এটা ফ্ৰেকশনৰ লগত যোনটো হৈছে 1/6 এতিয়া দেখাই গৈছে যে দুটা ফ্ৰেকশনৰ ডিনমিনেটৰটো ডিফাৰেন্ট হয় এটাৰ হৈছে ডিনমিনেটৰ 10 আৰু আনটো ডিনমিনেটৰ 6 তেনেহলে এটো কেছত আমি সিম্পলি ক'ব নোৱাৰো যে ইয়াৰ হ'ব 10/10 বা 10/6 ক'ব নোৱাৰো ইয়াতে অলপ কেয়াৰফুলি আমি ইয়াৰ এডিশন কৰিব লাগিব 6. What is this? What is this going to equal? So when you first look at this, you say, oh, I have different denominators here. It's not obvious how I add these. And you'd be right. And the way to actually move forward is to find a common denominator, to convert both of these fractions into fractions that have a common denominator. So how do you think about a common denominator? Well, a common denominator is going to have to be a common multiple of these two denominators, of 10 and 6. So, আমি কি কৰিম যেহেতু ডিনমিনেটৰ দুইটাৰে ডিফাৰেন্ট তো সবতকৈ বেস্ট টেকনিকটো হৈছে দুইটাৰে ডিনমিনেটৰ সেম কৰা তো প্ৰথমতে আমাৰ কাম এটো হ'ব যে দুইটাৰে ডিনমিনেটৰ আমি সেম কৰিব লাগিব বাট এটাৰ আছে 10 আনটোৰ আছে 6 তো দুইটা ডিফাৰেন্ট ডিনমিনেটৰকনো আমি সেম কেনেকৈ কৰিম তো হেতুৰ কাৰণে কনসেপ্ট আহি যায় কমন মাল্টিপল তো আমি এনেকুৱা এটা নাম্বাৰ ল'ব লাগিব যোনটো 10 এৰেও ডিভিজিবল হয় 6 এৰেও ডিভিজিবল হয় বা আমি ক'ব পাৰো সেই নাম্বাৰটো কমন মাল্টিপল হয় 10 আৰু 6 তো সেইটো মাল্টিপলটো যদি পাই যাও তেতিয়া আমি ইজিলি ইহঁতৰ ডিনমিনেটৰটোক সেম কৰি দিব পাৰিম So what's a common multiple of 10 and 6? And it's usually simplest to find the least common multiple. And a good way of doing that is start with the larger denominator here, 10, and say, okay, is 10 divisible by 6? No. Okay, now, is 20 divisible by 6? No. Is 30 divisible by 6? Yes. 30 is divisible by 6. So I'm just going through the multiples of 10 and saying, well, what is the smallest multiple of 10 that is divisible by 6? And that... So, eto ami keneka korim. To ami jehetu amar ta duta denominator ase 6 and 10, to ami side by side likhi jao. To 6 or multiple kini ami likhilom. To 6 or table lot ki ase 6 1 is 6, 6 2 is 12, 6 3 is 18, 6 4 is 24, 6 5 is 30 and so on. Eto goi thakibo. Next ami ahi jao 10 or multiplication tables. To table ki hobo 10 1 is 10, 10 2 is 20, 10 3 is 30, 10 4 is 40, 10 5 is 50 এনেকৈ গৈ থাকিব এতিয়া এটা বস্তু দেখা পোৱা যায় যে ইয়াতে 30 টু 6 টু আছে 6 টেবুলটো 30 আছে আৰু 10 টেবুলটো 30 আছে আৰু এটো সবতকৈ প্ৰথমতে আহিছে ইয়াৰ পিছতো আৰু ঢেৰ নম্বৰ আহিব বাট এটো সবতকৈ সৰু নম্বৰ হয় যোনটো 6 টেবুলটো আছে 10 টেবুলটো আছে তো তাৰ মানে ইয়াপা আমি এটোই ক'ব পাৰিম যে 30 হৈছে এটা কমন মাল্টিপল অফ both 6 and 10 তো এটোই হিন্ট হৈ গল যেহেতু 30 হৈছে 6 and 10 ৰ কমন মাল্টিপল তো তাৰ মানে আমি ট্ৰাই কৰিম 9/10 ৰ যোনটো ডিনমিনেটৰ আছে তাক 30 বনাবলৈ কাৰণে সিমিলাৰলি 1/6 ৰ ডিনমিনেটৰ 6 টুকু আমি 30 বনাবলৈ চেষ্টা কৰিম It's going to be 30. So I can rewrite both of these fractions as something over 30. So 9/10, how would I write that as something over 30? Well, I multiplied the denominator. I'm multiplying the denominator by 3. So I've just multiplied the denominator by 3. So if I don't want to change the value of the fraction, I have to do the same thing to the numerator. I have to multiply that by 3 as well. Because now I'm just multiplying the numerator by 3 and the denominator by 3, and that doesn't change the value of the fraction. So 9 times 3 is 27. So আমি আৰম্ভ কৰো আমাৰ fraction 9/10 ৰে তো আমি কি কৰিব বিচাৰিছো আমি যোনটো এই ডিনমিনেটৰ 10 আছে তাক বনাব বিচাৰিছো আমি 30 তো এটোটো আমি জানো এটো বিষয়টো আমি বহুত
প্ৰব্লেম সলভে কৰিছোঁ তো 10ৰ লগত কি মাল্টিপ্লাই কৰিলে 30 হৈ যায় 10ৰ লগত যদি আমি 3 মাল্টিপ্লাই কৰি দিওঁ তেনেহ'লে আমি 30 পাই যাওঁ বাট এই 3টো অকল ডিনমিনেটৰ লগত মাল্টিপ্লাই কৰিলেই নহ'ব আমি নিউমাৰেটৰ লগতো মাল্টিপ্লাই কৰিব লাগিব চ' 9 মাল্টিপ্লাই টু 3 তো 9 মাল্টিপ্লাই টু 3 কি হৈ যাব আমাৰ 27 চ' 27/30 এইটো হৈ গৈছে এটা ইকুইভেলেণ্ট ফ্ৰেকশ্যন 9/10ৰ আন এটা ফ্ৰেকশ্যনৰ হৈছে 27/30 বাট আমাৰ সুবিধা কি হ'ল এতিয়া ডিনমিনেটৰটো হৈ গ'ল 30 তো তাৰমানে আমি কি কৰিম 9/10 নিলিখি পেলাই আমি এতিয়া ইয়াৰ জেগাত লিখিম 27/30 এইটো হৈ যাব আমাৰ এতিয়া নতুন ফ্ৰেকশ্যনটো মানে ইয়াৰ ইকুইভেলেণ্ট ফ্ৰেকশ্যনটো চিমিলাৰলি এতিয়া 1/6ও আমি ল'ব লাগিব তো এতিয়া 1/6 আছে তো আমি ইয়াৰ ডিনমিনেটৰটোকো আমি 30 বনাব বিচাৰিছোঁ তেনেহ'লে আমি কি কৰিব লাগিব 6ৰ লগত কি নাম্বাৰ মাল্টিপ্লাই কৰিম চাৰ্চ এতিয়া 30 আহি যায় তো আমি জানো 6ৰ লগত 5 মাল্টিপ্লাই কৰিলে 30 আহি যাব তো তাৰ মানে আমাৰ 1ৰ লগতো আমি 5 মাল্টিপ্লাই কৰিব লাগিব তো 1 মাল্টিপ্লাই টু 5 কি হৈ যাব আমাৰ 5 তো তাৰ মানে 1/6 নিলিখি পেলাই এইবাৰ আমি ইয়াতে লিখিম 5/30 5/30 এতিয়া কি হৈ গ'ল দুইটাৰে ডিনমিনেটৰ এক্সাক্টলি ছেম টু ছেম হৈ গ'ল এতিয়াতো আমি খুব ইজিলি এড কৰিব পাৰিম তো এতিয়া 30 আৰু 30 দুইটাৰ ডিনমিনেটৰ কি থাকিব 30 ছেম থাকিব যিহেতু কমন ডিনমিনেটৰ হৈ গ'ল 30 তাৰপিছত এতিয়া আমি কি কৰি দিম এড কৰি দিম নিউমাৰেটৰ তো এটা আছে আমাৰ 27 তো 27 এড হৈ যাব আমাৰ আনটো ডিনমিনেটৰ আনটো নিউমাৰেটৰ লগত যোনটো হৈছে আমাৰ 5 চ' 27 প্লাছ 5 হৈ গ'ল আমাৰ 32 তো তাৰ মানে আমাৰ ফাইনেল আনচাৰ আহিব 32/30 এইটোৱে হৈ যাব 9/10 প্লাছ 1/6ৰ ফাইনেল আনচাৰ তাৰপিছত এতিয়া ইয়াতোতো কমন ফেক্টৰ আছে তো কমন ফেক্টৰ যিহেতু আছে তো আমি এইটোও চিম্প্লিফাই কৰিব পাৰিম তো আমি ইয়াতে চাই লওঁ এটা চ' 30টোক যদি আমি 2ৰে ডিভাইড কৰোঁ তেনেহ'লে আমি ডিনমিনেটৰকো 2ৰে ডিভাইড কৰিব লাগিব চ' 30টোক 2ৰে ডিভাইড কৰিলে পাই যাম আমি 16 ডিভাইডেড বাই 30 2ৰে ডিভাইড কৰিলে আমি পাম 15 ঠিক আছে এতিয়া 16 আৰু 15ৰ মাজত যদি কিবা কমন ফেক্টৰ আছে তো তেনেকাটো কোনো কমন ফেক্টৰ নাই তো সেইকাৰণে এইটো হৈ যাব আমাৰ ফাইনেল ভ্যালু 16/15 ইন সিম্পলিফাইড ফৰ্ম So once again, 9/10 and 27/30 represent the same number. I've just written it now with the denominator of 30, and that's useful because I can also write 1/6 with the denominator of 30. Let's do that. So 1/6 is what over 30? And I encourage you to pause the video and try to think about it. So what did we do to go from 6 to 30? We had to multiply by 5. So if we multiply the denominator by 5, we have to multiply the numerator by 5 as well. So 1 times 5 is 5. তো আমিও সেম টু সেম হেতুৱে কৰিছিলোঁ তো সেইকাৰণে আমিও পাই গ'লো 5/30 So 9/10 is the same thing as 27/30, and 1/6 is the same thing as 5/30. And now we can add. And it's fairly straightforward. We have a certain number of 30ths added to another number of 30ths. So 27/30 plus 5/30, well, that's going to be 27. That's going to be 27 plus 5 plus 5 plus 5/30. Plus 5/30. তো এইটো সেম টু সেম বস্তু আমি এইটো ষ্টেপত পালোঁ Which of course is going to be equal to, what is this, 32/30. 32 over 30. And if we want, we could try to reduce this fraction. We have a common factor of 32 and 30. They're both divisible by, they're both divisible by 2. So if we divide the numerator and the denominator by 2, numerator divided by 2 is 16. Denominator divided by 2 is 15. So this is the same thing as 16/15. And if I wanted to write this as a mixed number, 15 goes into 16 one time with the remainder 1. So this is the same thing as 1 and 1/15. Let's do another example. Let's say that we wanted to add 1/2 to 11/12 to 11 over 12. তো এইটো এটা ডিফাৰেণ্ট এক্সাম্পল তাৰ আগতে আৰু এটা বস্তু ইয়াতে যোনটো আমি সিম্পলিফাইড ফৰ্মত পালোঁ সেইটো 16/15 সিম্পলিফাইড ফৰ্মত পাইছোঁ বাট এইটো এটা ইমপ্ৰপাৰ ফ্ৰেকশ্যন হৈ আছে কেৰে ইমপ্ৰপাৰ সেইকাৰণে হৈছে বিকজ ইয়াৰ নিউমাৰেটৰটো ডিনমিনেটৰতকৈ ডাঙৰ 16 যিহেতু 15তকৈ ডাঙৰ এইটো হৈছে এটা ইমপ্ৰপাৰ ফ্ৰেকশ্যন তো এটা ইমপ্ৰপাৰ ফ্ৰেকশ্যনত আমি মিক্স নাম্বাৰ ফৰ্মেটতো লিখিব পাৰোঁ তো মিক্স নাম্বাৰ ফৰ্মেটত লিখিবলৈ কাৰণে আমি কি কৰিব পাৰোঁ তো আমি এইটোত অলৰেডি শিকিয়ে থৈছোঁ 16 যোনটো নিউমাৰেটৰ আছে তো সেইটোক আমি 15ৰে ডিভাইড কৰি দিম তো 15 1 15 মাইনাছ কৰিলে আমাৰতো ৰিমাইণ্ডাৰ থাকি গ'ল 1 তো তাৰ মানে এইটোক আমি কেনেকৈ লিখিব পাৰোঁ আমাৰ যোনটো এইটো কোৱেশ্যনটো হৈ গ'ল আমাৰ 1 যোনটো হৈ গ'ল আমাৰ 1 হ'ল
প্লাছ কিমান থাকি গ'ল 1 বাছি থাকিল যোনটো ৰিমাইণ্ডাৰ হ'ল 1 ক'ৰ পৰা বাছিল 15ৰ পৰা এইটো বাছিল 1 আউট অফ 15 বাছিলে তো এইটো হৈ গ'ল 1 + 1/15 বা এইটোক আমি এনেকৈ কৰি লিখোঁ কম্বাইন কৰি লিখোঁ 1 1/15 ইয়াৰে ফাৰ্ষ্ট পাৰ্টটো 1টো হৈ যাব এই 1 হোলৰ কথাটো কৈ আছে আৰু 1/15 এই ফ্ৰেকশ্যনটো হৈ গৈছে তো এইটোৰ মিনিং এইটোৱে হয় বাট এইটো আমি কি কৰোঁ ক্ল'জ কৰি লিখোঁ 1 1/15 ঠিক আছে ঠিক তেনেকৈ এতিয়া আমাক এটা নেক্সট প্ৰব্লেম এটা দিছে সেইটোকো আমি এড কৰিব লাগিব তো আমাক ফাৰ্ষ্ট নাম্বাৰটো দিছে 1/2 ঠিক আছে 1/2 দিছে আৰু আমাক কৈছে যে এইটোক এড কৰিব লাগে এটা ডিফাৰেণ্ট ফ্ৰেকশ্যনৰ লগত যোনটো হৈছে আমাৰ 11/12 ঠিক আছে 11/12 তো এই দুটা ফ্ৰেকশ্যনক আমি এড কৰিব লাগে I encourage you to pause the video and see if you can work this out. Well, like we saw before, we want to find a common denominator. If these had the same denominator, we could just add them immediately, but we want to find a common denominator because right now they're not the same. Well, তো obviously যেহেতু দুইটাৰে ডিফাৰেণ্ট হয় ডিনমিনেটৰটো ডিফাৰেণ্ট হয় সেইকাৰণে আমি এইটো ডাইৰেক্টলি এড কৰিব নোৱাৰিম নিউমাৰেটৰক তো ফাৰ্ষ্ট কাম হৈছে আমাৰ দুইটাৰ ডিনমিনেটৰটোক আমি ছেম কৰিব লাগিব তো টেকনিকটো ছেম টু ছেম থাকিব তো প্ৰথমতে আমি কি কৰিম টু টেবুলটোত লিখি লওঁ চ' 2 1 = 2 2 2 = 4 2 3 = 6 2 4 = 8 2 5 = 10 2 6 = 12 2 7 = 14 তো এইটো এনেকৈ কণ্টিনিউ হৈ থাকিব ঠিক তেনেকৈ 12ত আহি যাওঁ 12ৰ টেবুলত কি হ'ব 12 1 = 12 12 2 = 24 12 3 = 36 12 4 = 48 এইটো কণ্টিনিউ হৈ থাকিব বাট আমাক যিহেতু লাগে কমন মাল্টিপল লৱেষ্ট কমন মাল্টিপলটো লাগে তো আমি ইয়াতে দেখাই পাইছোঁ যে 12 হৈছে এনেকুৱা এটা নাম্বাৰ যোনটো দুইটাতে কমন হৈ আছে আৰু এইটো চবতকৈ প্ৰথমতে এপিয়াৰ হৈছে তো সেইকাৰণে আমি ক'ম 12 হৈছে আমাৰ কমন মাল্টিপল তো তাৰমানে এইটোৱে হৈ যাব আমাৰ কমন ডিনমিনেটৰ তো আমি প্ৰথমতে কি কৰিম আমি প্ৰথমতে হাফটোক ল'ম আমাৰ যোনটো হাফ আছে তো এই হাফটোক আমি কি বনাব লাগে এই হাফটোক বনাব লাগে ডিনমিনেটৰটোক 12 তো তাৰমানে আমি নিউ ডিনমিনেটৰৰ লগত কি মাল্টিপ্লাই কৰিম সচতে 12 আহি যায় তো আমি জানো 2 লগত যদি 6 মাল্টিপ্লাই কৰি দিওঁ 12 হৈ যায় তো তাৰমানে আমি নিউমাৰেটৰটো 6ৰে মাল্টিপ্লাই কৰিব চ' 1 মাল্টিপ্লাই টু 6 কৰিলে আমাৰ কি আহি যাব 6 আহি যাব তো তাৰমানে 1/2 হৈ যাব আমাৰ 6/12 ঠিক আছে এতিয়া আমি আহি যাওঁ নেক্সটটোলৈ এতিয়া নেক্সটটোত কোনো প্ৰব্লেম নাই ষ্ট্ৰেইট ফৰৱাৰ্ড হয় যিহেতু আমাৰ ডিনমিনেটৰটো অলৰেডি 12 হৈ আছে তেনেহ'লে আমি এইটোত একো কৰিব নালাগে এইটো আমি 11/12 লিখি ল'ম what we want to find is a common multiple of 2 and 12, and ideally we'll find the lowest common multiple of 2 and 12. And just like we did before, let's start with the larger of the two numbers, 12. And we could just say, well, 12 times 1 is 12, so that you could view that as the lowest multiple of 12. And is that divisible by 2? Yeah, sure, 12 is divisible by 2. So 12 is actually the least common multiple of 2 and 12. So we could write both of these fractions as something over 12. So 1/2 is what over 12? Well, to go from 2 to 12, you multiply by 6. So we'll also multiply the numerator by 6. And we see 1/2 and 6/12, these are the same thing. 1 is half of 2, 6 is half of 12. And how would we write 11/12 as something over 12? Well, it's already written as something over 12. 11/12 already has 12 in the denominator, so we don't have to change that. 11/12, and now we're ready to add. So this is going to be equal to 6. This is going to be equal to 6 plus 11. 6 plus 11 over 12. Over 12. We have 6 12ths plus 11 12ths is going to be 6 plus 11 over 12, which is তো এডিশ্যনৰ কামটোতো একেবাৰে চিম্পল তো আমি কি কৰিম দুইটাৰ যিহেতু ডিনমিনেটৰ ছেম টু ছেম আছে তো এইটো আমি লিখি ল'ম 12 তাৰপিছত ডিনমিনেটৰ ছেম হৈ যোৱাৰ পিছত আমি কি কৰিম দুইটাৰে নিউমাৰেটৰ এড কৰি দিম তো 6 নিউমাৰেটৰ পৰা 6 আহি গ'ল নেক্সট আমাৰ আহি যাব নিউমাৰেটৰৰ পৰা 11 তো 6 + 11 কৰি দিম তো 6 + 11 কৰিলে আমাৰ কি আহি যাব 17 আহি যাব তো 17/12 হৈ যাব আমাৰ ফাইনেল ফ্ৰেকশ্যন আৰু এইটো হৈছে এগেইন এটা ইম্প্ৰপাৰ ফ্ৰেকশ্যন তো ইয়াক যদি আমি 17ক যদি 12ৰে ডিভাইড কৰোঁ চ' 12 1 = 12 মাইনাছ কৰিলে আমি পাই গ'লোঁ 5 তো তাকে আমি মিক্স ফৰ্মেটত কি লিখিব পাৰোঁ আমাৰ তাত কেইটা আছে 1 হোল আছে আৰু কেইটা বাচি গ'ল 5 বাচি গ'ল ক'ৰ পৰা বাচি গ'ল 12 আউট অফ 12 5 আউট অফ 12 বাচি গ'ল তো 1/5/12 এইটো আমি মিক্স ফৰ্মেটত লিখি ল'লোঁ equal to 6 plus 11 is 17/12. If we want to write it as a mixed number, that is what? 12 goes into 17 one time with the remainder 5. So 1 and 5 over 12. Let's do one more of these. This is strangely fun. All right. Let's say that we wanted to add, we're going to add 3/4 to, we're going to add 3/4
to 1/5 to 1 over 5. What is this going to be? And once So, আৰু এটা problem. তো আমাৰ তাত ফাৰ্ষ্ট ফ্ৰেকশ্যনটো হৈছে 3/4 3/4 আৰু আমি এটোক এড কৰিম এটা নেক্সট ফ্ৰেকশ্যনটোৰ লগত যোনটো হৈছে আমাৰ 1/5 ঠিক আছে তো ভিডিওটো পজ কৰি পেলাই কিনে ট্ৰাই কৰি ল'ব পৰা কেনেকাকৈ হ'ব হিণ্টটো কি হ'ব যে আমি দুইটাৰে প্ৰথমতে ডিনমিনেটৰটো সেম টু সেম বনাব লাগিব again, pause the video and see if you can work it out. Well, we have different denominators here, and we want to find this. We want to rewrite these so they have the same denominator. So we have to find a common multiple. তো প্ৰথম কোৱেশ্চনটো হ'ব কমন মাল্টিপলটো কি হ'ব ন তো কমন মাল্টিপল অফ 4 and 5 উলিয়াব লাগিব আৰু কমন মাল্টিপলে নহ'ব আমি সবতকৈ সৰু কমন মাল্টিপল উলিয়াম লিষ্ট কমন মাল্টিপল তো এইটো মই এৰি দিলোঁ তোমালোকৰ ওপৰত এইটো কেনেকৈ উলিওৱা তো কমন মাল্টিপল 4 আৰু 5 হৈ যাব আমাৰ 20 ঠিক আছে তো তাৰমানে আমাৰ ডিনমিনেটৰটো বনাব লাগিব আমি 20 তো এতিয়া 3/4ক আমি 20 কেনেকৈ বনাম তো আমি কি কৰিম চিম্পলি 4ৰ লগত যদি 5 মাল্টিপ্লাই কৰি দিওঁ আমি 20 পাই যাম তো 4ৰ লগত আমি 5 মাল্টিপ্লাই কৰোঁতে 20 পাই গ'লোঁ তো তাৰমানে আমি 3 লগতো আমি কি কৰিব লাগিব 5 মাল্টিপ্লাই কৰিব লাগিব সো 3 5 15 তো 3/4 ইকুইভেলেন্ট ফ্ৰেকশ্যন হ'ল 15/20 নেক্সট আমি এতিয়া আহি যাওঁ নেক্সট ফ্ৰেকশ্যনটোলৈ যোনটো আছে আমাৰ 1/5 এতিয়া আমি ইয়াৰ ডিনমিনেটৰটো 20 বনাব লাগিব তাৰমানে এইটোৰ কেছত আমি কি কৰিলোঁ 5ৰ লগত আমি 4 মাল্টিপ্লাই কৰোঁতে 20 পাই গ'লোঁ তাৰমানে নিউমাৰেটৰ 1ৰ লগতো আমি 4 মাল্টিপ্লাই কৰিব লাগিব সো 1 মাল্টিপ্লাই টু 4 হৈ যাব আমাৰ 4 ঠিক আছে তো এতিয়া আমি কমন ডিনমিনেটৰ দুইটাৰে আছে 20 তো আমি ওপৰত এড কৰি দিব লাগিব 15 এড কৰিব লাগিব 15ক এড কৰিব লাগিব 4ৰ লগত তো 15 প্লাছ 4 হৈ যাব আমাৰ 19 তো তাৰমানে আমাৰ ফাইনেল আনসাৰ হৈ যাব 19/20 বা 19/20 বা 19/20ths Ideally the least common multiple. So what's the least common multiple of 4 and 5? Well, let's start with the larger number and let's look at its multiples and keep increasing them until we get one that's divisible by 4. So 5 is not divisible by 4. 10 is not divisible by 4. Or perfectly divisible by 4 is what we care about. 15 is not perfectly divisible by 4. 20 is divisible by 4. In fact, that is 5 times 4. That is 20. So what we could do is we could write both of these fractions as having 20 in the denominator, or 20 as a denominator. So we could write 3/4 is something over 20. So to go from 4 to 20 in the denominator, we multiplied by 5. So we also do that to the numerator. We multiplied 3 times 5 to get 15. All I did, to go from 4 to 20 multiplied by 5, so I have to do the same thing to the numerator. 3 times 5 is 15. 3/4 is the same thing as 15/20. And over here, 1/5, what is that over 20? Well, to go from 5 to 20, you have to multiply by 4, so I have to do the same thing in the numerator. I have to multiply this numerator times 4 to get 4/20. So now I've rewritten this, instead of 3/4 plus 1/5, it's now written as 15/20 plus 4/20. And what is that going to be? Well, that's going to be 15 plus 4 is 19/20. 19/20, and we're done. তো আমিও এক্সাক্টলি এই সেম টু সেম আনসাৰটো পাইছোঁ তো এইটোৱে আছিল আমাৰ আজিৰ ছেশ্যনটো তো আমি দুটা ফ্ৰেকশ্যন এড কৰিবলৈ শিকিলোঁ যেতিয়া দুইটাৰে ডিনমিনেটৰটো ডিফাৰেণ্ট থাকে আনলাইক ডিনমিনেটৰ বা ডিফাৰেণ্ট ডিনমিনেটৰ থাকে তো আমাৰ টাস্কটো কি হ'ব প্ৰথমৰ কাম হ'ব আমাৰ দুইটা যোনটো ডিনমিনেটৰ আছে সিহঁতৰ লিষ্ট কমন মাল্টিপলটো ওলাব লাগিব আৰু এবাৰ আমি লিষ্ট কমন মাল্টিপলটো পাই যাওঁ সেইটোৱে হৈ যাব আমাৰ কমন ডিনমিনেটৰ তো আমি ট্ৰাই কৰিম দুইটা ফ্ৰেকশ্যনৰে ডিনমিনেটৰটো সেম টু সেম বনাবলৈ আৰু যেতিয়া ডিনমিনেটৰ সেম হৈ যাব তাৰপিছত আমি কি কৰিম নিউমাৰেটৰক এড কৰি দিম আৰু আমাৰ যোনটো নতুন আহি যাব ফ্ৰেকশ্যনটো সেইটোৱে হৈ যাব আমাৰ ফাইনেল চাম তো এইটো আছিল আমাৰ আজিৰ ছেশ্যনটো চ' চি ইউ ইন দ্য নেক্সট ছেশ্যন থেংক ইউ